যিসকলে মোৰ ভিডিঅ'টো চাই আছে সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাবলৈ লৈছোঁ এটা পাপৰৰ ৰেচিপি। পাপৰৰ ৰেচিপিটোৰ বাবে মই প্ৰথমে পাপৰখিনি এখন কেৰাহীত গৰম কৰি ল'লোঁ আৰু এতিয়া এইখিনি অলপ ভালদৰে ভাঙি ল'লোঁ। এতিয়া এখন লোহাৰ কেৰাহী পাতি তাত অলপ তেল দিলোঁ। তেল দি এতিয়া অলপ পাঁচফোৰণ দি তাত কেইফুটামান নহৰু দি দিলোঁ। এতিয়া ইয়াত অলপমান হালধিও দি দিছোঁ। হালধিখিনি তেলতে দি দিলে ভালদৰে মিহলি হৈ যায়। এতিয়া মই ভাঙি থোৱা পাপৰখিনি ইয়াত দি দিম। ইয়াত দি এতিয়া অলপ সময় ভাজি থাকিম। অলপ ভাজি ল'লোঁ। এতিয়া ইয়াত অলপ নিমখ দিলোঁ। মন কৰিব যাতে নিমখটো অলপ কমকৈ দিয়ে, কাৰণ পাপৰত নিমখ থাকেই, সেইবাবে অলপ কমকৈ দিব লাগে। এতিয়া অলপ সময় ঢাক মাৰি ৰাখিম। কেইটামান আলু বেলেগকৈ বইল কৰি ৰাখিছিলোঁ, এইখিনি এতিয়া পাপৰখিনিত দি দিলোঁ। অলপ সময় ভাজি লৈ এতিয়া আলুখিনি অলপ ভাঙি দিম। ইয়াত মই অলপ জিৰা আৰু ধনিয়া গুড়িও দিলোঁ, কিন্তু সেইটো আপোনালোকক দেখুৱাবলৈ থাকি গ'ল। আপোনালোকে যদি ইচ্ছা কৰে ইয়াত জলকীয়াও দিব পাৰে, কিন্তু পাপৰ যিহেতু অলপ জ্বলা হয় সেইবাবে মই জ্বলা দিয়া নাই। এয়া ৰেচিপিটো হৈ গ'ল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।